হয় সমাগত শাৰদীয় দুৰ্গা পূজা আৰু মা দুৰ্গাক আদৰিবৰ বাবে সমগ্ৰ দেশজুৰি ব্যাপক প্ৰস্তুতি চলাই থকা দেখিবলৈ পোৱা গৈছে ব্যতিক্ৰম নহয় তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰটাৰ জাগুণৰ এটি পূজা মণ্ডপ আৰু মই বৰ্তমান উপস্থিত আছোঁ অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চল জাগুণৰ যি টিৰাপ সেই তিৰাপৰ যি লংটং সেই লংটঙত এটি ৰূপালী জয়ন্তী বৰ্ষা এখন পূজা মণ্ডপত মোৰ সঠিক দেখাইছে আচলতে এই এনেদৰে তেওঁলোকে সম্পূৰ্ণৰূপে পূজা মণ্ডপটি প্ৰস্তুত কৰাত লাগি ভাগি আছে যিহেতু ৰূপালী জয়ন্তী বৰ্ষ এইবাৰ গৰকিছে আৰু সেই ৰূপালী জয়ন্তী বৰ্ষ গৰকাৰ উদ্দেশ্যে তেওঁলোকে কিছু পৃথকভাৱে এই পূজা মণ্ডপটি নিৰ্মাণ কৰিবলৈ আছে তেওঁলোকে আৰু আমি জানিব পৰা মতে তেওঁলোকে কামাখ্যা মা কামাখ্যাৰ মন্দিৰৰ আৰ্হিত এই মণ্ডপভাগি তেওঁলোকে নিৰ্মাণ কৰিব বিচাৰিছে এই ক্ষেত্ৰত আমাৰ এই যি পূজা সমিতিৰ যিসকল বিষয়ববী আছে আমি তেখেতলোকৰ পৰা জানিব বিচাৰিম হয় নমস্কাৰ নী ভাৰতৰ সমূহ কৰ্ত কৰ্মকৰ্তালৈ মোৰ আন্তৰিক শুভেচ্ছা থাকিলে শাৰদীয় পূজাৰ আগন্তুক সময়ত লগতে আমিও এইবছৰ ৰূপালী জয়ন্তী পতাৰ কাৰণে যা যোগাৰ কৰা হৈছে টিৰাপ মৌজাৰ অন্তৰ্গত টিৰাপ অঞ্চল এটা বৃহত্ত অঞ্চল এই অঞ্চলত আমাৰ এই পূজাভাগ পঁচিছ বছৰ ভৰি দিছে ৰূপালী জয়ন্তী উপলক্ষে আমি ইয়াত লংটঙৰ গাঁৱৰ বাসীয়ে লগত মৌজাটো লৈ আমি পূজা ভাগ কৰিবলৈ আগ আগভাগ লোৱা হৈছে ইয়াত সকলো ৰাইজৰ সহায় সহযোগিতা পাইছোঁ এতিয়ালৈকে আৰু আগন্তুক সময়ত আমি তিৰাপ অঞ্চলৰে নহয় তিৰাপ মৌজাটোৰ সকলো সন্মানীয় ব্যক্তিয়ে ইয়াত আমাৰ উৎসাহ যোগাইছে সেইকাৰণে আমাৰ কাম কৰিও ভাল লাগিছে আৰু ইতিমধ্যে আমি পেণ্ডেলৰ কামবিলাক আৰম্ভ কৰি দিছে আপোনালোকৰ কি আৰ্হিত এই মন্দিৰ মণ্ডপ ভাগ আমাৰ অসমৰ প্ৰসিদ্ধ জাগ্ৰত মন্দিৰ বুলি কয় গুৱাহাটীৰ আপোনাৰ কামাখ্যা মন্দিৰ সেই কামাখ্যা মন্দিৰৰ আৰ্হিত পূজাভাগ বনোৱা হ'ব বুলি আমি ভাবিছোঁ হয় নিশ্চয়কৈ এষাৰ কথা উল্লেখ কৰিব লাগিব সমন্বয় সংঘ আৰু তিৰাপৰ যিসকল ৰাইজ আছে সেই ৰাইজৰ সহযোগত তেওঁলোকে এই পঁচিছ বছৰ গৰাক এই পূজা মণ্ডপ পূজাভাগ এবাৰ ৰূপালী বয়সৰ বাবে তেওঁলোকে আগবাঢ়িছে আৰু এই ৰূপালী জয়ন্তী পূজাভাগত তেওঁলোকে সকলো ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে এই ক্ষেত্ৰত আমাৰ আৰু এগৰাকী বিষয়ববীয়া আছে পূজা সমিতিৰ আমি তেখেতৰ পৰা জনাব বিচাৰিম হয় দাদা হয় নমস্কাৰ মই প্ৰথমতে আপোনালোকক এনি ভাৰতৰ আপোনালোকৰ সাংবাদিকবিন্দুক মই এই এপাহতে আপোনালোকক ধন্যবাদ জনাইছোঁ তথা মই এই বিষয় লৈ পূজাভাগীৰ সম্পাদক হিচাপে মই ৰাইজক এই আজি এই নিমন্ত্ৰণ জনাইছোঁ তথা আপোনালোকে এই আমাৰ পূজা ভাগী ন তাৰিখৰ পৰা আমি তেৰ তাৰিখলৈকে বিভিন্ন ধৰণৰ কাৰ্যসূচী আমি হাতত লৈ পূজাভাগী আগবাঢ়িবলৈ লৈছোঁ আপোনালোকৰ ৰাইজৰ সহায় সহযোগিতা একান্তভাৱে কামনা কৰিলোঁ তথা বিভিন্ন ধৰণৰ আমাৰ কাৰ্যসূচী আছে দিহানাম তাৰপিছত বিভিন্ন ধৰণৰ অনুষ্ঠান আৰু আমাৰ আজিকালি নৱপ্ৰজন্মই যিখিনি বেয়ালৈ কিছুমান ধাৱমান হৈছে তো তেখেতলোকৰ কাৰণেও আমি এটা বিভিন্ন আমাৰ ডক্টৰ আচাৰ্য বালাকৃষ্ণৰ দ্বাৰা প্ৰৱচনৰ পাঠ আমি ব্যৱস্থা কৰিছোঁ তাতো যদি কিছুমান ল'ৰা আমাৰ সংস্কাৰ হয় সেই বিষয় লৈয়ো আমি আলোচনা কৰিছোঁ সেই সেইকাৰণে আমি সদৱতী ৰাইজক মই কৰজোৰে অনুৰোধ জনাইছোঁ যে উক্ত পূজাভাগি আপোনালোকে আহি উপভোগ কৰি তথা আমাক সু দিহাৰ পৰামৰ্শ আগবঢ়াই আপোনালোকৰ আশীৰ্বাদেৰে আমি যাতে পূজাখিনি সাফল্যমণ্ডিত কৰিব পাৰোঁ এই অনু ধন্যবাদ হয় নিশ্চয়কৈ আচলতে এনেদৰে তেওঁলোকে ৰূপালী জয়ন্তী বৰ্ষগৰাকী এই পূজাভাগী অনুষ্ঠিত কৰাৰ উদ্দেশ্যে তেওঁলোকে মণ্ডপ নিৰ্মাণ কৰি আছে আৰু এনেদৰে তেওঁলোকে সমূহ ৰাইজক যি তিৰাপবাসীৰ ৰাইজৰ সহযোগত যি পূজা অনুষ্ঠান কৰিব লৈছে এই ক্ষেত্ৰত যাতে তেওঁলোকে সফল ৰূপায়ণ কৰি তুলিব পাৰে তাৰ বাবে তেওঁলোকে সকলো ৰাইজলৈ অনুৰোধ জনাইছে জাগনৰ পৰা প্ৰভাত বৰুৱা প্ৰতিবেদন এনি ভাৰত টুৱেণ্টি ফ'ৰ নমস্কাৰ মনোৎপল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে জুবিনৰ গানে কি আনে এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত গতিকে মই সমূহ কলা কুশলী বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত তেওঁলোকলৈ মই এটা আহ্বান জনাইছো তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে আৰু তাৰিখটো হৈছে পোন্ধৰ আগষ্ট দুহেজাৰ চৌবিশ চন এনি ভাৰতৰ অডিচন জুবিনৰ গানে কি আনে